এইটো আইডিয়াটো আচলতে এজন খুৰা হয়, খুৰাজনে বাসাবাৰীৰ পৰা আহিছিলে। এই খুৰাজনে আহি পেলাই এয়া মানে যিটো যোগাৰ মানে চলিবৰ কাৰণে এইটো হেৰি কৰি লৈছে। এইটো হুণ্ডা আছে, হুণ্ডা তেল ভৰাইটো চলাই গমে পায় আৰু বৰ্ডত কানেকশ্যন কৰি পেলাই এইটো চাৰ্জ দিয়া হয়। এঘণ্টাত ফুল চাৰ্জ হৈ যায়। 30 টকা লোৱা হয় এটা মোবাইলত এঘণ্টা সময়ত। আজি এতিয়ালৈকে 4-5টা হৈছে, আৰু বেছি সময় অহা নাই, বেছি সময় হোৱা অহা নাই। 30 টকাকৈ এক লিটাৰ তেলত 45 মিনিটহে যায়, যাব 30টামান যাবগৈ। নাই নাই, ব্যৱস্থাটো ঠিকেই হৈছে, কাৰণ ইয়াত কোনো মানে ইলেক্ট্ৰিচিটিৰ কোনো মানে কিছু কাটি দি দিছে। কিন্তু এতিয়া মানে কি আমাৰ মোবাইল ফোনো বহুত জৰুৰী হয়, আমি কানেকশ্যন মানে কি ফোন চোন কৰিবৰ কাৰণে লাগে, আৰু আমাৰ ইয়াত ইলেক্ট্ৰিচিটি বৰ্তমান নাই, যাৰ কাৰণে এইটো মানে যোগাৰ আমি এটা কৰিছোঁ আৰু। এইটো আইডিয়াটো আচলতে এজন খুৰা হয়, খুৰাজনে বাসাবাৰীৰ পৰা আহিছিলে। এই খুৰাজনে আহি পেলাই এয়া মানে যিটো যোগাৰ মানে চলিবৰ কাৰণে এইটো হেৰি কৰি লৈছে। এইটো হুণ্ডা আছে, হুণ্ডা তেল ভৰাইটো চলাই গমে পায় আৰু বৰ্ডত কানেকশ্যন কৰি পেলাই এইটো চাৰ্জ দিয়া হয়। এঘণ্টাত ফুল চাৰ্জ হৈ যায়। 30 টকা লোৱা হয় এটা মোবাইলত এঘণ্টা সময়ত। আজি এতিয়ালৈকে 4-5টা হৈছে, আৰু বেছি সময় অহা নাই, বেছি সময় হোৱা অহা নাই। 30 টকাকৈ এক লিটাৰ তেলত 45 মিনিটহে যায়, যাব 30টামান যাবগৈ। নাই নাই, ব্যৱস্থাটো ঠিকেই হৈছে, কাৰণ ইয়াত কোনো মানে ইলেক্ট্ৰিচিটিৰ কোনো মানে কিছু কাটি দি দিছে। কিন্তু এতিয়া মানে কি আমাৰ মোবাইল ফোনো বহুত জৰুৰী হয়, আমি কানেকশ্যন মানে কি ফোন চোন কৰিবৰ কাৰণে লাগে, আৰু আমাৰ ইয়াত ইলেক্ট্ৰিচিটি বৰ্তমান নাই, যাৰ কাৰণে এইটো মানে যোগাৰ আমি এটা কৰিছোঁ আৰু।